মই বহুত অসুস্থ হৈ আছো, বহুত পেইন হৈ আছে, মই বহুত কষ্ট কৰি আছো। প্ৰথমে প্ৰেম, তাৰপাছত বিবাহ আৰু শেষত বহিৰাষ্ট্ৰত বিক্ৰী। আৰৱৰ পৰা কান্দি কান্দি ভিডিঅ' প্ৰেৰণ কৰিছে অসমৰ এগৰাকী মহিলাই। অসহায় মহিলাগৰাকীয়ে ভাৰত চৰকাৰৰ পৰা বিচাৰিছে সহায়। প্ৰথমে চাওক এই ভিডিঅ'টো, কিদৰে মানৱ দেহ সৰবৰাহকাৰীৰ কবলত পৰি বহিৰাষ্ট্ৰত ছটফটাইছে অসমৰ এগৰাকী মহিলাই। মই বহুত অসুস্থ হৈ আছো, মোৰ পৰা বহুত ডাঙৰ বেমাৰ, চিজাৰিংটো কাটি গৈছে, ব্লাড গৈ আছে, বহুত পেইন হৈ আছে, মই বহুত কষ্ট কৰি আছো। এওঁ নগাঁও জিলাৰ জুৰিয়াৰ শিঙিমাৰীৰ ৰমিছা খাতুন। অভিযোগ মতে 4 মাহৰ পূৰ্বে জুৰিয়াৰ কছাৰীগাঁৱৰ আব্দুল বাৰেকে ফুচুলাই পলুৱাই নি ৰমিছা খাতুনক বিক্ৰী কৰি দিছিল আৰৱৰ ওমানত। কৈছে 3 লাখ 3 লাখ কিমান টকা বোলে আনিছে, তাৰ পৰা আনি পেলাই মোক ছোৱালীজনী বিক্ৰী কৰি হেঁতে আহি পেলাই পলাইছে 3 লাখ 20 হাজাৰ টকা। সম্প্ৰতি ওমানত শাৰীৰিকভাৱে অসুস্থতাত ভুগি ৰমিছা খাতুনে সামাজিক মাধ্যমৰ জৰিয়তে বাৰেকে বিক্ৰী কৰাৰ কথা অৱগত কৰিছে পৰিয়ালক। পৰিয়ালৰ লোকে বাৰেকৰ লগত যোগাযোগ কৰাত বাৰেকে ৰমিছা খাতুনক ওমানৰ পৰা উভতাই অনাৰ বিনিময়ত বিচাৰিছে ধন। উপায়হীন হৈ পৰিয়ালটোৱে মহিলাগৰাকীক আনি দিয়াৰ বিনিময়ত ইতিমধ্যে বাৰেকক আদায় দিছে 70,000 টকা। ধন আদায় দিয়াৰ পাছতো মহিলাগৰাকীক আনি নিদিয়াত এতিয়া পৰিয়ালৰ লোকে জুৰিয়া থানাত বাৰেকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। টকাও ডিমাণ্ড কৰিছে 1,80,000 টকা, মই 70,000 টকা দিছোঁ, এতিয়া সি ফোন ৰিচিভ নকৰে, সি ক'ত আছে মই ক'ব নোৱাৰোঁ, ঘৰৰ মানুহো বিচাৰি নাপায়। বাৰেকৰ লগত আৰু মানুহ জড়িত আছে, ইলিয়াছ নামৰ এটা ল'ৰা আছে আৰু এটা। আপোনালোকে অকণমান অনুৰোধ কৰি মোক ইমান যিমান সোনকালে পাৰে ইমান সোনকালে ইয়াৰ পৰা নিয়ক, মই নহ'লে মৰি যাম, ইয়াত মৰি যাম, 1 মাহৰ ওপৰত হৈ গ'ল, মোৰ কোনো ট্ৰিটমেণ্ট নাই, মই বহুত কষ্ট কৰি আছোঁ। এতিয়া ওমানত আবদ্ধ হৈ শাৰীৰিক অসুস্থতাত কোঙা হৈ পৰা ৰমিছা খাতুনক উদ্ধাৰ কৰিবলৈ অসম তথা ভাৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।